নমস্কার স্বাগতম জানাইছো হেমে গগৈ বৰুৱাৰ অন্য এটা নতুন ভিডিঅ'। এইফালে মই টাংগুলি আৰু কুণ্ডলী লৈ লৈছোঁ আৰু এইফালে ইয়াত পেটু। আজি লৈ আহিছোঁ আপোনালোকলৈ পেটুৰ এটা ৰেচিপি, কিদৰেনো বনাওঁ চাই থাকক। আৰু পেটুত দিবলৈ মই এইফালে পিঁয়াজ আদা ৰচুন গুচাই ল'লোঁ আৰু এইফালে এতিয়া মই দাংবডি আৰু কুণ্ডলীখিনি কাটি লৈছোঁ সৰু সৰুকৈ। আৰু মাছৰ তেলতে এতিয়া পিঁয়াজ আদা ৰচুন দি দিম আৰু কিদৰেনো বনাওঁ চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়া লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকে। এতিয়া মোৰ মাছৰ পেটুৰ ৰেচিপি হৈ গ'ল। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, আজিৰ ভিডিঅ'টো ইমানেই আছিল।